আজি আমাৰ খুব কামৰূপ শংকৰ যদি আঞ্চলীয় শ্ৰীমন্ত শংকৰদেৱ সংঘ ৰঙিয়া জিলা শাখাৰ অন্তৰ্গত এটা অত্যন্ত গুৰুত্বপূৰ্ণ আঞ্চলিক শাখা। এই আঞ্চলিক শাখাটোৰ ভকত বান্ধৱ সমষ্টিয়ে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নৱনিৰ্বাচিত পদাধিকাৰ আৰু নৱনিৰ্বাচিত প্ৰধান সম্পাদক বাপকে প্ৰমুখ্য কৰি আমাৰ সেৱা বাহিনীৰ কৰ্মকৰ্তাসকল আৰু মূলৰ সদস্যসকলক ইয়ালৈ মাতি আনি তেখেতসকলে এখন সভাপতি এখন সম্বৰ্ধনা সভা হিচাপে পাতিছিলে। সেই হিচাপে তেখেতসকলক আমাৰ বাপ বান্ধৱ আইমাতৃ সমস্ত আহি ইয়াত সমবেত হৈছে। সভাখন বৰ সুন্দৰকৈ অনুষ্ঠিত হৈছে। আমি সম্বৰ্ধনা ল'বলৈ আহিবৰ আচলতে ইমান মন নাই, কিন্তু তথাপিতো বাপসকলে আজ্ঞা কৰা বুলি ভাবিছোঁ আহিছোঁ। আৰু তেখেতসকলৰ যিটো আন্তৰিক শ্ৰদ্ধা আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি তেখেতসকলৰ যিটো আনুগত্য, সেইটোৰ প্ৰতি আমি শ্ৰদ্ধা জনাইছোঁ। প্ৰতিগৰাকী আই, প্ৰতিগৰাকী বাপ এই অঞ্চলৰ তেখেতসকল অত্যন্ত সংস্কৃতিবান লোক আৰু তেখেতসকলে গুৰুজনাৰ একশৰণ হৰিনাম ধৰ্মৰ প্ৰতি অত্যন্ত আকৰ্ষিত আৰু তেখেতে গ্ৰহণ কৰিছে। আৰু এই গুৰুজনাৰ আদৰ্শৰে এখন এই অঞ্চলত এটা বৰ সুন্দৰকৈ সমাজ এখন যাতে গঢ়িব পাৰে তাৰ কাৰণে তেখেতে প্ৰগতিমূলক যিবিলাক ইতিমধ্যে আঁচনিবিলাক লৈ আগবাঢ়ি আছে, সুন্দৰকৈ নামঘৰ বনাইছে। এইটো গতিকে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এটা দায়িত্বৰ কৰ্তব্য আছে যে আমাৰ সাংগঠনিক ভেটিটো টনকিয়াল কৰিব লাগিলে আমি দায়িত্ব যি দায়িত্ব যাক যেতিয়া যি দিয়া হয় তেওঁলোকে অসমৰ বিভিন্ন, অসম বুলি নহয় উত্তৰ পূৰ্বাঞ্চলৰ বা ভাৰতবৰ্ষৰ বিভিন্ন স্থানলৈ যাব লাগে। গতিকে সেই হিচাপে আমি গৈছোঁ আৰু আমি সাংগঠনিক কথাবিলাক কেনেকৈ দৃঢ়ভাৱে আগবঢ়াই নিব পাৰোঁ। ধৰ্ম বস্তুটো দুধৰণে প্ৰৱৰ্তে, ধৰ্ম আমি হৃদয়ৰে অনুভৱ কৰিব লাগিব, নিজে পালিব লাগিব আৰু ধৰ্ম তাৰ জীৱনৰ জীৱনশৈলী হিচাপে ব্যৱহাৰ কৰি এই ধৰ্মৰ যোগেদি যে আমাৰ যে উত্তৰণ হয় আমাৰ ব্যক্তিগত জীৱনৰ, পাৰিবাৰিক জীৱনৰ আৰু সামাজিক জীৱনৰ, জাতীয় জীৱনৰ, ৰাষ্ট্ৰীয় জীৱনৰ, মানৱ জীৱনৰ যাতে উত্তৰণ হয়, য'ত আছোঁ তাৰ পৰা আমি ওপৰলৈ যাব লাগিব। আৰু বিশ্ব ভাতৃত্ব, বিশ্বপ্ৰেম আৰু সকলোৰে মাজত সত্য, শান্তি, অহিংসা এইবিলাক বাৰ্তা আমি বিলাই সকলোৰে মাজত আস্থা, বিশ্বাস আৰু প্ৰেম প্ৰীতিৰ ভাৱ জগাই সকলোৱে মিলি, বিভিন্ন জাতি জনগোষ্ঠীয়ে মিলি কেনেকৈ আমি এখন একেটা ঠাইত আমি বৰ্তি ৰাখিব পাৰোঁ। সকলো বিপ্লৱ নিজৰ জাগতে আৰম্ভ হয় মহাপুৰুষ গুৰুজনাক আজি কয় যে বিশ্বত প্ৰতিষ্ঠা কৰিব লাগে। আমাৰ এই ভোমলাহাটী অঞ্চলটো বিশ্বৰ এটা অংগ নহয়নে? গুৰুজনাইতো পটদ্ৰৱৰ থানতেই সেই মাটিতে ভূমিতে পাৱ ৰাখি নিজৰ ভৰি থৈ বাহু মেলি জগত আহ্বান জনাইছিলে। গতিকে গুৰুজনাক বিশ্বত প্ৰতিষ্ঠা কৰা মানে আমি সমাজত প্ৰতিষ্ঠা কৰি যদি আমি গোটেই ভাৰতবৰ্ষ বা আমাৰ সমাজখন ভালকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ আৰু বিভিন্ন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাইছোঁ। ফুলাম যাবি আমি